নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলে ভালে আছে। সো বন্ধুসকল, আজি মই আপোনালোকৰ সৈতে এটা নতুন মুকলি হোৱা পোষ্টৰ কথা ক'ম। নতুনকৈ যোনটো ভেকেন্সি ওলাইছে এইটোৰ কথা পাতিম, ঠিক আছে। সো বন্ধুসকল, ভিডিঅ'টো লাষ্টলৈকে চাব আৰু ভিডিঅ'টো স্কিপ নকৰিব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু ফ্ৰেণ্ড সাৰ্কেলৰ সৈতে বেছিকৈ শ্বেয়াৰ কৰিব। সো বন্ধুসকল, অলপো স্কিপ নকৰাকৈ লাষ্টলৈকে ভিডিঅ'টো চাব মই আপোনাক ৰিকুৱেষ্ট কৰিছোঁ। আৰু যদিহে আপুনি ঘৰত বহি আছে, বেকাৰ আছে, তেতিয়াহ'লে আপোনাৰ বাবে এইটো এটা সুন্দৰ এটা ভাল ভিডিঅ' হয় আৰু আপোনাৰ কামত দিব, ঠিক আছে। আপুনি ইয়াতে এপ্লাই কৰিব পাৰিব। যদি আপুনি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আপুনি ইয়াতে এপ্লাই কৰিব পাৰিব। সো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। সো বন্ধুসকল, পোষ্টটোৰ নাম হৈছে আছাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 আৰু এইটোত আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। ইয়াতে টোটেল পোষ্ট আছে 81টা পোষ্ট খালী আছে, ঠিক আছে। ৰাইফলমেন, ৰাইফল উইমেন GD পোষ্ট হয় এইটো। পুৰুষ মহিলা সকলোৱে এপ্লাই কৰিব পাৰিব। আৰু বন্ধুসকল, এইটোত আপোনালোকে এপ্লাই কৰিব পাৰিব। ডেটৰ কথা কোৱা হৈছে 29 জুনৰ পৰা এইটো আৰম্ভ হৈছে আৰু ইয়াৰ লাষ্ট ডেট আছে 30 জুলাই লাষ্ট ডেট আছে 2023লৈকে। তেতিয়ালৈকে আপুনি এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফি ইয়াতে জেনেৰেল OBC এই দুটাৰ কাৰণে 100 টকা আৰু SC ST আৰু ফিমেল দিয়া আছে। ইয়াতে ফিমেলৰ কাৰণে SC STৰ কাৰণে নীল, মানে আপোনালোকক এপ্লিকেশ্যন ফি দিব নালাগে। সো বন্ধুসকল, পে'মেণ্ট আপোনাক এইটোত কেনেকৈ কৰিব লাগিব এইটো কৈ আছোঁ মই এতিয়া। এইটোত আপোনাৰ একাউণ্ট নাম্বাৰ দিয়া থাকিব। একাউণ্ট নাম্বাৰ আছে 370880467112। এইটো একাউণ্টত আপোনাক পইচাটো পে'মেণ্ট কৰিব লাগিব আৰু ইয়াতে ব্ৰাঞ্চ IFSC কোডো দিয়া আছে। আপোনালোকে চাই কেনে এইটো একাউণ্টত পইচাটো পে'মেণ্ট কৰি দিব। আৰু ইয়াৰ পিছত মই কৈ আছোঁ আপোনাক এজ লিমিট আপোনাৰ হ'ব ফৰ জেনেৰেল আৰু UR কেণ্ডিডেটছ। এইটোৰ কাৰণে 18ৰ পৰা 28 বছৰ, 18 to 28 years ফৰ জেনেৰেল এণ্ড UR কেণ্ডিডেটছ। আৰু ৰিলেক্সেশ্যন আছে ইয়াতে আপোনাৰ ইন আপাৰ এজ লিমিট 5 years ফৰ SC ST, 5 বছৰ SC আৰু STৰ কাৰণে, আৰু 3 years ফৰ OBC, 3 বছৰ OBCৰ কাৰণে। সো বন্ধুসকল, এতিয়া আমি কথা পাতিম জব লোকেশ্যন। আপোনাৰ আসামৰ আপুনি যিকোনো ঠাইত থাকিলে এপ্লাই কৰিব পাৰিব। অসমৰ যিকোনো প্ৰান্তৰ পৰা আপুনি এপ্লাই কৰিব পাৰিব। আৰু এতিয়া ফাইনেলি আমি কথা পাতিম কোৱালিফিকেশ্যন। আপোনাৰ ইয়াতে মেট্ৰিক পাছ লাগিব আৰু লগতে যদি আপোনাৰ স্পৰ্টছ চাৰ্টিফিকেট আছে তেতিয়াহ'লে আৰু বেছি ভাল। সো বন্ধুসকল, চিলেকশ্যন প্ৰচেছ এইটো আপোনাৰ চিলেকশ্যন উইল বি অন দ্য বেচিছ অফ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট। ইয়াতে দিয়া আছে আপোনাৰ ফিজিকেল টেষ্ট হ'ব আৰু লগতে দিয়া আছে DME, PST, ETC। সো বন্ধুসকল, এইকেইটা টেষ্ট আপোনাক পাছ কৰিব লাগিব, তাৰপিছত আপুনি ছিলেক্ট হৈ যাব। সো বন্ধুসকল, গোটেইখিনি কথা ইয়াতে কোৱা হৈছে। আপুনি যদিহে ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে ইয়াতে এপ্লাই কৰিব পাৰে। পুৰুষ মহিলা সকলোৱে এপ্লাই কৰিব পাৰিব। আৰু আপুনি যদি 10 পাছ হয় তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব, বেছি ডিগ্ৰীও নালাগে। সো বন্ধুসকল, এইটো ভাল এটা পোষ্ট ওলাইছে। আশা কৰোঁ আপোনালোকে এপ্লাই কৰিব আৰু ভাল ৰিজাল্ট পাব। আৰু বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে ন'টিফিকেশ্যন বেল প্ৰেছ কৰি ৰাখিব। ধন্যবাদ।